কাৰ্ডমলো জিৰপজিৰপিয়াতুম সকলোকে মোৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক দেখাম যে হোৱাটছআপ লিংক কেনেকৈ ক্ৰিয়েট কৰিব পাৰি। কাৰণ আমিতো কাৰোবাক যদি আমি দিওঁ তেতিয়াহ'লে কি হয়, আমি নিজৰ নাম্বাৰ দি সিহঁতে যেতিয়া মোবাইলত ছেভ কৰিব তাৰপিছত নাম্বাৰটোত হোৱাটছআপ কৰিব পাৰি। তো আমি ডাইৰেক্ট নিজৰ নাম্বাৰৰ এটা হোৱাটছআপৰ লিংক যেতিয়া আমি শ্বেয়াৰ কৰি দিওঁ তেতিয়াহ'লে কি হ'ব, সিহঁতে জাষ্ট লিংকটো ক্লিক কৰিলে আমাক ডাইৰেক্ট মেছেজ কৰিব পাৰিব। চ' এইটো কেনেকৈ ক্ৰিয়েট কৰিব লাগে মই আপোনাক দেখাই আছোঁ। প্ৰথমতে আপুনি গুগল ক্ৰমত যাব। ক্ৰমত গৈ ইয়াতে লিখিব ক্ৰিয়েট হোৱাটছআপ লিংক। তো ক্ৰিয়েট হোৱাটছআপ লিংক বুলি আহিলে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এইটো যে ক্ৰিয়েট হোৱাটছআপ লিংক বুলি ফাৰ্ষ্টত যোনটো আছে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছতে ইয়াতে দেখিছেনে ক্ৰিয়েট এ ফ্ৰী হোৱাটছআপ লিংক বুলি যিটো আছে, ইয়াতে ফাৰ্ষ্টত আছে ক্ৰিয়েট এ ফ্ৰী হোৱাটছআপ লিংক, গেট এ ব্ৰেণ্ডেড হোৱাটছআপ লিংক, অ'পেন হোৱাটছআপ চেট বুলি আছে। তো আমি এতিয়া ক্লিক কৰিম কাৰণ আমি হোৱাটছআপ লিংকটো আমি ক্ৰিয়েট কৰিম, সেইকাৰণে ক্ৰিয়েট এ ফ্ৰী হোৱাটছআপ লিংকত ক্লিক কৰি দিম। ক্লিক কৰাৰ লগে লগে এইটো চাওক ইয়াতে ক্ৰিয়েট ইউৰ ফ্ৰী লিংক হিয়াৰ বুলি আহিছে। তাৰপিছতে টাইপ ইউৰ হোৱাটছআপ নাম্বাৰ, মানে আপোনাৰ যোনটো নাম্বাৰত হোৱাটছআপ আছে সেইটো নাম্বাৰটো আপুনি ইয়াতে টাইপ কৰিব। তো মই টাইপ কৰিলোঁ মোৰ নাম্বাৰটো, হৈ গ'ল। কৰাৰ পিছতে একো কৰিব নালাগে, একো লিখিব নালাগে ক'তো। ইয়াতে আপুনি জেনেৰেট মাই হোৱাটছআপ লিংক যিটো আছে ন ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত অলপ টাইম ৰখিব। ৰখাৰ লগে লগে দেখিছে দিছ ইজ ইয়ৰ হোৱাটছআপ শ্বৰ্ট লিংক বুলি আহিছে। তো যোনটো আছে ইয়াতে ক্লিক কৰি দিব। তো ইয়াতে যেতিয়া এইটো মানে কপি কৰি ল'ব আগতে, কাৰণ ইয়াত কপি কৰিলে আপুনি লিংকটো পাই যাব নহয় জানো। তো ইয়াতে দেখিছে যেতিয়া এইটো যোনটো আছে লিংকটোৰ ওপৰত যেতিয়া আপুনি হাতেৰে এনেকৈ দবাই দিলে ইয়াতে আহি গৈছে। তো ইয়াতে কি কৰিব, কপি লিংক এড্ৰেছ যোনটো আছে ন ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছতে আপোনাৰ লিংকটো মানে কপি হৈ গ'ল। এতিয়া মই আপোনাক দেখাওঁ, যেনে মোৰ এইটো হোৱাটছআপ হয়, মই খুলি দিছোঁ। খোলাৰ এইটো চাওক, এইটো লিংক দেখিছে, এইটো লিংক যিটো আহিছে লিংকটো ইয়াতে মই কপি পেষ্ট কৰি দিলোঁ। হৈ গ'ল। পেষ্ট কৰাৰ পাছতে কি হ'ব, যেতিয়া কাৰোবাক যদি আমি চেণ্ড কৰাৰ পিছত যোনটো লিংক যেতিয়া আমি চেণ্ড কৰি দিম, তো যেতিয়া সিহঁতে এইটো লিংকত যেতিয়া ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে এইটো দেখিছেনে আপোনাৰ নাম্বাৰত এইটো আহি যাব। তো ইয়াতে যেনেকৈ আহি যাব, তো ডাইৰেক্ট তেনেকৈ মেছেজ কৰিব পাৰিব। এনেকৈ প্ৰয়োজন নাই যে নিজৰ নাম্বাৰটো দিহে কৰিব পাৰিব। আপুনি এইটো লিংকটো ক্ৰিয়েট কৰিলে লিংকটো চেণ্ড কৰি দিয়ক। কৰাৰ লগে লগে যাক লিংকটো দি দিব, তো তাতে লিংকটোত ক্লিক কৰি দিলে আপোনাৰ ডাইৰেক্ট হোৱাটছআপ কৰিব পাৰিব। চ' আপোনালোকে যদি ভিডিঅ'টো আজি ভাল পাইছে তেতিয়াহ'লে প্লিজ মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব, কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। থেংক ইউ ছ' মাছ।